আজি ঔমা ভাদে চেনেলত চাওক চিলি চিকেন কেনেকৈ বনায় চিলি চিকেন বনাবলৈ হ'লে আমি বনলেছ চিকেন প্ৰায় এক পোৱামান লৈ লৈছোঁ আঢ়ৈশ গ্ৰাম মান এইখিনি নিজৰ জোখত ধুনীয়াকৈ কাটি ল'ম চিলি চিকেনত বহুত মানুহে হাৰ্ডিত থকা মাংস মানে বন থকা মাংস দিয়ে কিন্তু মেইন টেষ্টটো সদায় আহে বনলেছ চিকেন গতিকে আমি এইটো নিজৰ নিজৰ ভাল জোখত কাটি লওঁ কাটি ল'ত দেখাই দে ওচৰলৈ পিছকেইটা এনেকুৱা জোখত কৰিব লাগে যাতে মানে আপোনাক দেখাই দিছোঁ এতিয়া এই পিচটো হওক এই পিচটো চাৰি পিচ জাষ্ট একাল লাগি আছে ছালখিনি চালখিনি ছালখিনি দিলে কিন্তু বেয়া ছালেতো চাইড কৰি ললো এইখিনি ছাল এইটো একদম ধুনীয়া পিচ মানে কি হয় কিছুমানে ইয়াতকে বহুত ডাঙৰ ডাঙৰ কৰে ডাঙৰ ডাঙৰ কৰিলে ভিতৰৰখিনিলে সেই টেষ্টটো সোমাই নাযায়গে গতিকে এই পিচটো জোখৰ কৰিলে বহুত ধুনীয়া হয় এতিয়া আমি এইটো ইয়াত অকণমান হাৰ্ডি লাগি আছে সেইখিনি আঁতৰাই লওঁ চাব এইটো চিধা চিধা এনেকৈ কাটি দিলো ইয়াক সমান চাইজৰ কৰি কৰি কাটি লওঁ এইটোত খালি আমাৰ হাৰ্দি আছে সাৰ্ডিটো উলিয়াই ল'ব লাগিব এক দুই তিন চারি পাঁচ ছয় সাত আঠ ন দশ এগারো এই বোনলেস চিকেন খি আমি ইনাকা মেট করে লব লাগবে মেনেট কি করবো আপনাদের চাওক প্ৰথমতে নিমখ নিমখটো আপোনাৰ আগৰ কিবা ভিডিঅ'টো কৈছোঁ প্ৰথম নিমখ দিব নহ'ব পাছত এই মালখিনি নোসোমায় প্ৰথম নিমখ অকণমান হালধি নিদিলেও হয় কিন্তু মই দিছো তাৰপাছত ধনিয়া জিৰাচ তাৰ পাছত আদা নহৰু আৰু জলকীয়া এনে পিচি থোৱা পেষ্ট অকণমান দি দিলোঁ দিয়াৰ পাছত এইখিনি এনেকৈ মঠি ল'ব লাগিব মঠি হোৱাৰ পাছত অলপমান কনফ্ল'ৰ খালী বেছি নহয় পৰিমাণটো বেছি হ'লে লেয়াৰটো বহুত ডাঠ হয় অকণমান কনফ্ল'ৰ তাৰপাছত অকণমান কালাৰৰ কাৰণে ফুড কালাৰ ৰেড ফুড কালাৰ এইটো দিয়াৰ পাছত ইয়াত অকণমান পানী দি অকণমান একদম পাতলাকে পানী দি এইখিনি আকৌ মঠি লম মঠি লোৱাৰ পাছত এইখিনি যেনেকে এইটো কালাৰ ধুনীয়া হৈ গল নহয় এতিয়া এইখিনি আমি প্ৰায় পোন্ধৰ বিছ মিনিট মানে আধা ঘণ্টামান ৰাখিব লাগে কিন্তু মই পোন্ধৰ বিছ মিনিট এনেকে ৰাখিম ৰাখি ইয়াক ফ্ৰাই কৰি লম ফ্ৰাই কৰি ইয়াক উঠাই লম ফ্ৰাই কৰোঁতে চাব তেল যাতে বেছি অভাৰ গৰম নহয় একদম মানে এটা মিডিয়াম ফ্লেমত যাতে মাংসখিনি ধুনীয়াকৈ ফ্ৰাই কৰে আৰু যাতে বেছি ফ্ৰাই নকৰে বেছি ফ্ৰাই কৰিলে কি হ'ব এইখিনি কোচ খাই পেলানি চাফ খাই যাব ছাইডটো ক'লা হৈ যাব এটা জোখত ফ্ৰাই কৰিব আৰু আপোনালোকক ফ্ৰাই কৰা গোটেই ভিডিঅ'ত নেদেখাওঁ একদম ফ্ৰাই হোৱাৰ পাছৰ পৰা আপোনালোকক দেখাই আছোঁ মাংসখিনি ফ্ৰাই হৈ গ'ল আপোনালোকক দেখাই দিছোঁ এইটো জোখত ধুনীয়া ধুনীয়া ফ্ৰাই কৰিলে হ'ল কালাৰটো যাতে ইমানটো জোখৰে হয় তাৰপাছত তেতিয়া আমি চিলি চিকেনত দিবৰ কাৰণে পিঁয়াজ আৰু কেপচিকামখিনি ধুনীয়াকৈ কাটি ল'ম কেনেকুৱা লাগে আপোনালোকক দেখাইছোঁ চিলি চিকেন যোনটো গ্ৰেভি মানে চিলি চিকেন ড্ৰাই আৰু চিলি চিকেন গ্ৰেভি থাকে এতিয়া মই বৰ্তমান চিলি চিকেন গ্ৰেভিটো বনাম চিলি চিকেন গ্ৰেভিটো বনাবৰ কাৰণে পিঁয়াজ দুটা প্ৰকাৰ কাটিবলগীয়া হয় আমি এতিয়া গোটেই প্লেটটোত দুটা পিঁয়াজ লৈছোঁ প্ৰায় সমান চাই যে এইটো অকণমান সৰু এতিয়া কি কৰিম এটা পিঁয়াজ আমি এনেকৈ দুফাল কৰি দুফাল কৰি ইয়াক ধুনীয়া ধুনীয়া এনেকুৱা চেপত কাটি ল'ব লাগিব এনেকে এবাৰ এনেকে এবাৰ এনেকে এবাৰ তাৰপৰা এইটো তেনেকৈ চেম এনেকে এবাৰ এনেকে এবাৰ এনেকে এবাৰ এইটো চেপ কাটি হ'ল নহয় এতিয়া নেক্সট এই পিঁয়াজটোৰ আমি সৰু সৰুকৈ একদম কাটি ল'ব লাগিব এইটো গ্ৰেভিটো ধুনীয়া হ'বৰ কাৰণে এইটো এনে কটা হয় তাৰ পাছত এনেকে এই গোটা নহৰু চাৰি ফুটা লৈ জাষ্ট এইটো তিনিজোপা তিনিটুকুৰা কৰি ল'ব লাগে প্ৰথম মাংসখিনি আদা নহৰু পেষ্ট দিছিলো গতিকে আকৌ ইয়াত এক্সট্ৰাকে তেনেকৈ দিবলগীয়া দৰকাৰ নাই বনাই থাকোতে অকণমান তাত দি দিলেই হ'ল আৰু ইয়াত নহৰু কেইফুটামান এনেকৈ দিয়াৰ টেষ্টটো অকণমান ধুনীয়া হয় তাৰপিছত হ'ল কেপচিকাম নেক্সট কেপচিকামটো এনেকুৱা কিউব চাইজ কাটি ল'লে হ'ল এইটো চাইজ আৰু এপিচ এনেকে সৰু সৰুকে কাটি লওঁ পিঁয়াজ কিনি লগত মিলিবলে বছ কাটিং কুটিং হৈ গ'ল এতিয়া বনোৱা আপোনাৰ গোটেই প্ৰচেছটো দেখাই আছোঁ এতিয়া চিলি চিকেন গ্ৰেভীৰ কাৰণে অকণমান তোমাৰ গ্ৰেভী লাগিব গ্ৰেভিটো ধুনীয়া হ'বৰ কাৰণে ইয়াত অকণমান প্ৰায় পোন্ধৰ বিছ গ্ৰামমান কনফ্ল'ৰ তাত অকণমান কালাৰৰ কাৰণে ফুড কালাৰ তাৰপাছত তাত অকণমান পানী এইটো অকণমান এনেকৈ বনাই ল'ব লাগিব নহ'বা ওপৰত যদি পাউদাৰকৈ দিয়া যায় লদা লদা হৈ যাব এইটো ধুনীয়াকৈ অকণমান এনেকৈ গুটি ল'ব লাগিব নহ'বা ওপৰত যদি দিয়ে লদা লদা হৈ যাব বস এটা গুটি হল এটা আমার ডাইরেক্ট বনালে হল মাংসখিনি খালি আপনার কি হল সেই ধুনিয়াকে ধুনকে অনুমান দুপিচ দুপিস করে কমা সরু হলে ভাল লাগে খাই এক দুই তিন চারি পাঁচ ছয় সাত আট আর বেশি দিচ্ছি দিছ ন এই ন পিচ মাংসৰ ছাইজখিনি চব কিমান ডাঙৰ ডাঙৰ গতিকে ইয়াক আমি দুপিচ দুপিচ কৰি কাটি ল'ম এতিয়া কাটি কুটি সকলো হৈ গ'ল বৰ্তমান দোকানত কাষ্টমাৰো আছে গতিকে চাইডৰ চাউণ্ডৰ কাৰণে বেয়া নাপাব এতিয়া আমাৰ দিলোঁ দিয়াৰ পাছত সৰু সৰুকে কটা নহৰু পিঁয়াজ আৰু কেপচিকামৰ টুকুৰাখিনি প্ৰথম দি দিলো অ দিছো আৰু এইখিনি অলপমান ভাজিলো খালি এইখিনি লাগি ধৰিব লাগিব চাব অকণমান এনেকুৱা খাওঁতে বৰ বেছি দেৰি ভাজি থাকিবলগীয়া কথা নাই অকণমান অকণমান জাষ্টটো দৰ নিচিনা হৈছে যে খাওঁতে ইয়াত গোটেই মাংস আৰু গোটা পিঁয়াজ গোটা কেপচিকামখিনি ইয়াত ডাইৰেক্ট দি দিম ও ওচৰৰ পৰা দেখাই দিবি অকণ প্ৰথমতে তই অকণমান এনেকৈ ফ্ৰাই কৰিম ফ্ৰাই কৰি ইয়াত গেছত ফ্লেমটো অকণমান ল' কৰি ইয়াত মছলা পাতি দিম এতিয়া মছলা মানে বেলেগ বস্তু নহয় জিৰা ধনিয়া নিমখ অকণমান কমকৈ কাৰণ চচ আৰু চিলি চচৰ তাত নিমখ থাকে যে অকণমান কমকৈ আৰু যাব আজি নামটো আজি নামটো অকণমান কমকৈ বেছি নহয়

এতিয়া আমি ইয়াত দিব লাগিব প্ৰথমে টমেট' চচ তেলটো কমাই ল'ব আকৌ পুৰা টমেট' চচ টমেট' চচ তাৰ পৰা অলপ চিলি চচ চিলি চচটো কমকৈ বেছিকৈ নহয় নিমখ বেছি লাগে কাৰণ তাৰপৰা আহিবলৈ ভিনেগাৰ

আপনি বনাই থাকে এই মাল খুব দিন গাড়ি বের গাই দিবি এইখিনি দিয়াৰ পাছত লৰাই দিব লাগিব প্ৰায় হৈ যাব এতিয়া এইখিনি বনাই হৈ গল এতিয়া যোনখিনি পানী পানী হৈ আছে সেইখিনি শুকাই ভাল গ্ৰেভি হৈ যোৱাৰ পাছত এইখিনি নমাই দিব পাৰিম বনাই হৈ গ'ল ইয়াৰ ওপৰত অলপ জালুক ছটিয়াই দিছোঁ বাকী কাহিনী খতম এতিয়া ধুনীয়াকৈ প্লেটত উলিয়াই দিওঁ চব এই ধুনীয়া গ্ৰেভি হৈছে এক পিচ খাই আপোনালোকৰ টেষ্টটো কম খাই নিজে খাই কৰিছো বাৰু পাৰফেক্ট